জোনালী ক'লৈ যাওঁ এইটো মই তাই ক'লৈ যায় তই নাজানোনে বাৰু হয়তো আকৌ মই আকৌ পাহৰিছিলোৱেই যা যা সেইটো কপালৰ গাঁও মাটিত পেলাইছে কেলে ডিঙি শুকাই গৈছে যা আমিও যাম নেকি নালাগে দে জলপান অকণমান আনিছো এৰাটো আকৌ আমালৈ জুৰিবনে ইহঁত দুটালে হিংসাই লাগে পাই কিমানো ভাল পোৱা থাকেনে আমি বিলাকে ফোন কৰিলে আকৌ বোৱাৰী তাতহে লাগে জোন জোন জলপানকণ খাই লহি আহ জোনালী জলপানকণ খাই লহি কি হ'ল এনেকৈনো কি চাই আছো পিছফালে থিয় হৈ থকা গজবাক চাই আছো সেইটো বুজি নাপাওঁ বুজি নোপোৱা হলে ককাইদেউ চকুত ধূলি দি তোলে জলপান সোপা নানিলোহেঁতেন দে তোক এই জলপান সোপা আনিবলৈ কোনে কয় হা এতিয়া জগৰটো মোৰ গাতহে হ'ল খাই ল হ'ব দে অলপ তয়ো খা এনেকৈ থাকিবিনে কিবা এটা কৰিবি কিবা এটা কৰিম মানে ককাইদেউ এবাৰ বহাগত মোৰ বিয়াৰ কথা চিন্তা কৰিছে তেনেহ'লে ককাইৰে চাই দিয়া ল'ৰাটোলৈকে গুচি যা চাবি কিন্তু কেনেবাকৈ যদি এনেকুৱা কিবা এটা হ'বলৈ হয় নহয় আৰুনো কি কেউ কিছু নোহোৱা মোৰ দৰে ল'ৰাটালে তোক বিয়া নিদিওঁ বুলি ককাইৰে গোটেই গাঁওখনতে উলিয়াই ফুৰিছে সেইবোৰ মই একো নাজানো মুঠতে যি কৰ সোনকালে কিবা এটা কৰ চাল্লা তোৰ যে সেই ককাইৰটো বেঙেনাৰ দৰে চেহেৰাটো তাকো দীঘলীয়া বেঙেনা চাল্লা তোৰ ককাইলে ভয় কৰা বিধৰ মানুহ মই নহয় বুজিছ তাৰ মুখৰ আগত চাদা মলি মলি খাব পাৰো বাপেকে বেঙেনাটো কৰবা তই কি কৰ কৰ মই যাওঁ জোনালী তোৰ ককাইৰক কৈ দিবি জোনালী কেৱল জোনৰে মই তালে ভয় কৰা বিধৰ নহয় আৰু ককাইৰে যদি তোক মোলৈ বিয়া নিদিয়ে নহয় পলুৱাই লৈ আনিম বাপেকে বনা বনা কি চাদা এপালি বনা চাদা পাৰিলে চূণ অলপ বেছিকৈ দিবি মই টেমাটো মানে এৰি থৈ আহিলোঁ চাদা খাবলৈ মন আছে যদি মোৰ ঘৰত আহিবি উঠ চেল খুৱাই পঠিয়াম অথনি কলৈ গৈছিলি জোনৰ লগত এইবোৰ তোৰ কিহৰ মিলা মিছা চলিছে এইবোৰ কিন্তু ভাল হোৱা নাই সকলো জানিও বাৰে বাৰে একেটা কথাকে কিয় কৈ থাক মই সেইবোৰ একো নাজানো এইখিনিতে মোৰ লগৰ ল'ৰা এটা আহিব তোক চাবলৈ খেলি মেলি যাতে নকৰ চা জোনৰ বাহিৰে মই আন কাৰো লগতে বিয়া নবহোঁ কেও কিছু নোহোৱা মাৱৰ ল'ৰাটোলৈ মই তোক বিয়া দিব নোৱাৰোঁ চাবি কিন্তু মোৰ মতৰ বিৰুদ্ধে কিবা কাম কৰিলে কথা ভাল নহ'ব কি হ'ল ইমান মুখ চুক ফুলাই আহিছে যে আজি চাগিলে জলপান আনিব নাপালি ন নহয় তেনেহ'লেনো কি হৈছে এনেকৈ থাকিলে কিবা ভাল লাগে নেকি কাইলৈ মোক চাবলৈ ককাইদেউৰ লগত ল'ৰা এটা আহিব হাঁহিছ নহয় কেনেকৈ আছো মইহে জানো এনেদৰে গছত গৰু উঠা কথা নকবি দেই আৰে আহিব দে না তাক আমি তাৰ লগত কি কৰি আছো চাই থাক ককাইদেউলৈ বিয়াত ভয় লাগে কেনেবাকৈ গম পালে একো গম নাপায় চাই থাক আমাৰ প্লেন যাম
তহঁতি কথা পাত চাবি আকৌ বাঘ সিংহ ওলাব পাৰে হেই কি হ'ল আজি জলপানকণ অনাকৈ আহিলি যে ককাইদেউ ঘৰতে আছিল সেইকাৰণে আনিবলৈ সুবিধাই নাপালোঁ তই কিন্তু মোৰ কথাবোৰ বৰ বুজি পাৱ দেই নুবুজাকৈ ইমান দিনে ভাল পাই আছোনে আচলতে তহঁতেহে মোক বুজি নাপাৱ ময়ো তোৰ মনৰ কথা বুজি পোৱা নাইনে নাই বুজাটো কচোন মই তোৰ কোনটো মনৰ কথা বুজি পোৱা নাই সেইটো কোনটো ক আকৌ সেই যে মুখেৰে কোৱাৰ আগত বুকুখন কিবা ধপ ধপ কৰে ক আকৌ সেই মোৰ লাজ লাগে জোনালী ৰচোন ঐ বুটিব লাগিছে ৰবি ঐ ৰ ময়ো যাওঁ সেইফালে যা ঐ কামটো কিন্তু বহুত ৰিক্সত কৰিব লাগিব গম পালে নহ'লে সি বজাব এই বেঙেনালৈ ভগৈ থাকে নেকি গম পালেও পাবলৈ দে দাম খোৱাৰ আগত চাৰাই মলি মেলি খাম ঐ গনা চাদা চূণ অলপ বেছিকৈ দিবি টেমা নাই বুটি আহিছো বৈ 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 পলা পলা ঐ চাদা খাবলৈ আমাৰ ঘৰত আহিবি উঠ বখলিয়াই পঠিয়াম নমস্কাৰ মোৰ নাম ৰঞ্জিত শইকীয়া আপোনালোকে ধীৰাজ বুঢ়া ঘৰ চিনি পায় নেকি হয় হয় পাওঁ পাওঁ আমাৰ ঘৰৰ একেবাৰে ওচৰত অঁ আচ্ছা আপুনি চাগিলে এবাৰ নতুনকৈ আহিছে এইবাৰ প্ৰথম আহিছোঁ হয় হয় আপুনি নিশ্চিন্ত থাকক আমিয়ে লৈ যাম সিহঁতক হ'লে নে কি কওঁ অ'কে বলক বলক আৰু কিমান দূৰ আছে বেছি দূৰ নাই নোৱাৰিছোগৈ আৰু ধীৰাজক হ'লে পঠাই দি যায় অঁতো আৰু এটাও ৰাস্তা নাই আৰু কিমান দূৰ আছে আৰু বেছি দূৰ নাই বলক পথাৰখন পাৰ হ'লে পালো আৰু নোৱাৰিছোগৈ আৰু সেইটোৱে আজি আপোনাক ছোৱালী দেখুওৱা হে পিছে ৰাতি ভালকে থাকিব আমাৰ ইয়াত কিন্তু ৰাতি ভূত ওলাই ভূত ভূত আগতে ইহঁতৰ ঘৰলৈ অহা দুটা ল'ৰা ৰাতিয়ে পলাব লগা হ'ল এটাটোক ৰাতি কাষৰ নদীখনত পেলাই থৈ গ'ল সেইকাৰণে সাৱধানে থাকিব কি বলক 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 আপুনি যাওক আপুনি কিন্তু ৰাতি ভালকে থাকিব দেই ৰাতি ভূত ওলাই ৰাতি ভালকে থাকিব আকৌ দেই আকৌ লগ পাম বাই বাই কিয় এফালে দি আহিলি তই উপায় নাই বন্ধু এওঁলোকেহে মোক এইফালেদি লৈ আহিলে
আৰু তহঁতৰ ঘৰলৈ অহা ৰাস্তা নাই বুলিয়ে কৈছে। ইমান দূৰ, ভাগৰ লাগি গ'ল। হ'ব উঠ উঠ। এইটো ৰাস্তা দেখা নাই? সৌটো তিনিআলি, সেইখিনিতে আমাৰ ঘৰ। এতিয়া ব'ল। তই এতিয়া শু। ঠিক আছে। ৰাতিপুৱা লগ পাম দেই। গুড নাইট। আপুনি যাওক, আপুনি কিন্তু ৰাতি ভালকে থাকিব দেই। ৰাতি ভূত ওলাই। আগতে ইহঁতৰ ঘৰলৈ অহা ৰাতিয়ে এটা ৰাতি পেলা থৈ গ'ল। সেইকাৰণে সাৱধানে থাকিব। আগতে ইহঁতৰ ঘৰলৈ অহা ৰাতিয়ে ছোৱালী চাবলে পাইছো মুচলা কেনেকুৱা লাগিছে? তহঁতক আজি জহতি যা নাচি আছ বল, সেইটো বাপেৰে দিবহি এতিয়া। ৰঞ্জিত, ৰঞ্জিত উঠচোন, উঠ উঠ উঠ। এহেঁতেকেইটাই তোক এইবোৰ কৰিছে ন? ৰ এহেঁতকেইটাক চাই ল'ম। মই নাথাকোঁ আৰু। হেই মই আছোঁ নহয়। মই কাইলৈ ৰাতিপুৱাই যামগৈ। বৈ বাৰু, কাইলৈ যি হ'ব। এতিয়া যাওঁ বৈ। তহঁতি কিন্তু এইবোৰ বৰ ভাল কাম নকৰিলি। ককাইদেউ এতিয়া কি কৰে ঠিক নাই।
হেই তোৰ ককাইলে ভয় কৰা বিধৰ মানুহ আমি নহয় বেঙেনাটো কৰবাৰ কৈ দিবি তোৰ ককাইৰক তাৰ মুখৰ আগত চাদা মলি মলি খাব পাৰোঁ আমি হৈছে হৈছে ধোঁৱা সাপৰ দৰে ফুচফুচোৱা বাদে আৰু কি জানিলি মুখৰ আগত দেখোন ভিজা মেকুৰীটোৰ দৰে হৈ পৰ ঐ তোৰ ককাইৰে বাঘ নহয় সদায় আমি তালে কিন্তু ভয় কৰি নচলোঁ বেঙেনাটো কৰবাৰ তোৰ ককাইৰক কৈ দিবি আমাক যাতে এনেকৈ সদায় জোকাই নুফুৰে ঐ ককাইদেউৰ কথা যিটি কৈ নুফুৰিবি তোৰ ঘৰতো এটা বেমাৰী ভাড়াই আছে মই কিবা কৈ ফুৰিছোঁ নেকি কি কলি ওলাই গ'ল জোন জোন শুনচোন সময়ে শিকালে জীৱনৰে গতি বিচৰা জনোচোন আজি হ'ল সমাধি বুজাবলে ওচোন নাই কোনো আজি বিধাতাও যেন গ'ল মোক এৰি সময়ে শিকালে জীৱনৰে মইনা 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 কলৈ গ'লি মইনা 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 কলৈ গ'লগে ই মইনা মইনা তোক কিমানবাৰ ক'ব লাগে মইনা তই এনেকৈ মোৰ লগত লুকা ভাকুখন খেলি নাথাকিবি তোক নেদেখিলে মোৰ বৰ ভয় লাগে অ' মইনা বৰ ভয় লাগে জোন শুনচোন জোন শুনচোন জোন ৰচোন ৰ না এনেকৈ মাত বোল নকৰাকৈ গৈ আছোঁ যে মই এইকেইদিন কেনেকৈ আছোঁ তই এবাৰো ভবা নাই ঐ মই কিবা এটা কৈ আছোঁ তই শুনা নাই নেকি কিবা এটা তোক কি ক'ব লাগে মই হা তই সকলোবোৰ কলিয়ে নহয় সন্তুষ্ট মই একেটা কথাকেনো কিয় ধৰি আছ হ'ল আৰু দে মোৰ মুখৰ পৰা হঠাতে ওলাই গ'ল হঠাতে মুখৰ পৰা ওলোৱা কথা নহয় তই মনত এইবোৰ কথা ভাব সেইকাৰণে তোৰ মুখৰ পৰা এইবোৰ কথা ওলাইছে মনত ৰাখিবি মোৰ ভাইটো বেমাৰী হ'লেও সি মোৰ বুকুৰ আমঠু মা দেউতাৰ এক্সিডেণ্টৰ পাছত বৰ কষ্টৰে বহুত মৰমেৰে মই তাক ডাঙৰ কৰিছোঁ সেই বুলি তাক মই পেলাই দিব নোৱাৰো মইনো কেতিয়া তেনেকৈ ক'লো বিয়া কথা লাগিহে এনেকৈ চা মই না যেনেকুৱা সি তেনেকুৱাই তই যদি মোলৈ বিয়া হৈ আহ তেন্তে তাৰ লগত এনেকৈ মিলা মিছাকৈ চলিব লাগিব মইনা মইনা উঠ মইনা উঠ কিয় আহিছিলি তই ইয়ালৈ বল জোন অ জোন শুনচোন চিন্তা নকৰিবি মইনা মই তোৰ বাবে বিয়া নপতাকৈ থকা নাই নহয় আনিলেতো মই জোনালীকে বিয়া পাতিম তাইও তোক বৰ ভাল পায় এতিয়া আমি
শুই থাকোগে বল হঠাতে মুখৰ পৰা ওলোৱা কথা নহয় তই মনত এইবোৰ কথা ভাব সেইকাৰণে তোৰ মুখৰ পৰা এইবোৰ কথা ওলাইছে মনত ৰাখিব মোৰ ভাইটো বেমাৰী হ'লেও সি মোৰ বুকুৰ আমঠু মা দেউতাৰ এক্সিডেণ্টৰ পাছত বৰ কষ্টৰে বহুত মৰমেৰে মই তাক ডাঙৰ কৰিছো মইনো কেতিয়া তেনেকৈ কৰিম বিয়া কথা লাগিহে সেইবুলি তাক মই পেলাই দিব নোৱাৰো মা দেউতাৰ এক্সিডেণ্টৰ পাছত বৰ কষ্টৰে বহুত মৰমেৰে মই তাক ডাঙৰ কৰিছো মনত ৰাখিব মোৰ ভাইটো বেমাৰী হ'লেও সি মোৰ বুকুৰ আমঠু মইনা মইনা উঠ আকৌ মইনা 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 ক'ত গ'লি আৰে আজি ইমান সোনকালে উঠিল নে আগতেতো সি ইমান ৰাতিপুৱা কেতিয়াও নুঠে মইনা মইনা তই আকৌ মোৰ লগত লুকা ভাকুখন খেলা নাইতো মইনা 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 কলৈ গুচি গলি মইনা ৰবাচোন আমাৰ মইনাক দেখিছিলা নেকি বাৰু নাই দেখা কিয় কি হ'লনো ৰাতিপুৱাৰ পৰা সি ঘৰত নাই জানো কলৈ গুচি গ'ল খুব বিচাৰোঁ বাৰু ঠিক আছে তেনেহ'লে কোন ক'ত আছো আছো নয় ৰাহুল ক'ৰ পৰা আহিলি এই নদী কাষৰ পৰা আহি আমাৰ মইনাক দেখিছিল নি বাৰু নাই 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 দেখা কি হ'ল দিব এনেকৈ ভুকাই ভুকাই আহিছ যে জোনদা নদী পাৰত মৃতদেহ এটা পৰি আছে বলচোন মৃতদেহ বলচোন বল বল হৌ তাত পৰি আছে ধৰচোন ধৰ মইনা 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 মইনা
জোনালী আৰু মোৰ কথাবোৰ শুনাৰ পৰাই মইনা এনে সিদ্ধান্ত ল'লে। মইনা তই মোৰ বাবে কেতিয়াও বুজা নাছিলি। তই মোৰ বৰ মৰমৰ আছিলি অ' মইনা। মই ইয়াৰ বাবে কাকো ক্ষমা নকৰো। জোনালী এনেকৈ কিয় ভাবিলে মই ভাবিবই নোৱাৰিলো। মই তাইক কেতিয়াও ক্ষমা নকৰো। মইনা তই য'তে আছ ভালেৰে থাকো। মইনা ভালেৰে জোনদা মই অকলশৰীয়া হৈ পৰিলো। জোনদা জোন মইতো তোৰ সদায় কাষতে আছিলো। তইহে বুজি নাপালি। জোনদা জোনালী তোৰ কাষলৈ একেবাৰে গুচি আহিল। মই মোৰ কাষলৈ কাকো আমন্ত্ৰণ জনোৱা নাই।